কথা দি কথা রাখিলে মন্ত্রী পীযূষ হাজরিকায়, নতুন জীবন পাব রানিয়ে। এখন ভরিরে নৃত্য করে সকলকে চমকিত করা রানী কামানক আপনার নিশ্চয় মনত আছে। 15 অক্টোবরত গহপুরত হওয়া এখন সভাত রানী কামানর নৃত্য দেখি মুগ্ধ হয়েছিল মন্ত্রী পীযূষ হাজরিকা। আর তেতিয়াই রানী কামানক এখন কৃত্রিম ভরি লগাই দিয়ার প্রতিশ্রুতি দিছিল মন্ত্রী পীযূষ হাজরিকায়। ভন্টিয়ে দিব্যাঙ্গ ভন্টিয়ে খুব ধুনিয়াকে নাচিলে, তার অল্প অসুবিধা। মই প্রতিশ্রুতি দিয়ে গেছো রাজহুয়াকে, আমি আর্টিফিশিয়াল ভরি এখন ভন্টিগুলিক লগাই দিম। আপনি এমএলএ আপনার ছালীক আপনার গুহাটিলে লো যাব, কামখিন করার দায়িত্ব মই ললো, সকলের আগত কথা দিল। জন্মরে পৰা এখন ভরিরে সকল কাম সুচারুরূপে করার লগতে এগৰাকী নৃত্যশিল্পী হিসাবে ইতিমধ্যে সুনাম অর্জন করেছে রানী কামানে। ইতিমধ্যে মন্ত্রীগৰাকীৰ কথামতে গুৱাহাটীত আহি উপস্থিত হৈছে রানী কামান। কিছুদিনৰ পাছতেই গুৱাহাটী মেডিকেল কলেজ হাসপাতালত সংস্থাপন করা হব রানী কামানৰ কৃত্রিম ভৰি। মই ডান্স করো, বড়ি এখন মোক লগাই দিলে, কৃত্রিম বড়ি এখন লগাই দিলে মই আৰু নাচিব পাৰিম। মোৰ বহুত ভাল লাগিছে, মই পীযূষ হাজৰিকা ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে গুৱাহাটী হাসপাতালত পৰীক্ষা সমাপন হৈছে ৰানীৰ। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰীগৰাকীৰ চূড়ান্ত পৰীক্ষাৰ পাছতেই হয়তো হ'ব কৃত্ৰিম ভৰি সংস্থাপনৰ কাম। মন্ত্ৰী পীযূষ হাজৰিকাৰ তৎপৰতা আৰু পদক্ষেপৰ বাবে ধন্যবাদ জনালে ৰানীৰ পিতৃ মাতৃয়ে। পীযূষ হাজৰিকা ছাৰক মই প্ৰথমতে নমস্কাৰ জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। আৰু মোৰ ছোৱালী যে দুখন ভৰিৰ লগত যিটো কাম কৰিব, এখন ভৰিৰ লগত এইটো পৰা নাছিলে, এতিয়া যেতিয়া লগাব তেতিয়া বেছি সুবিধা হ'ব। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কথা দি কথা ৰাখিলে মন্ত্ৰী পীযূষ হাজৰিকায়, নতুন জীৱন পাব ৰানীয়ে। এখন ভৰিৰে নৃত্য কৰি সকলোকে চমকিত কৰা ৰানী কামানক আপোনাৰ নিশ্চয় মনত আছে। 15 অক্টোবৰত গহপুৰত হোৱা এখন সভাত ৰানী কামানৰ নৃত্য দেখি মুগ্ধ হৈছিল মন্ত্ৰী পীযূষ হাজৰিকা। আৰু তেতিয়াই ৰানী কামানক এখন কৃত্ৰিম ভৰি লগাই দিয়াৰ প্ৰতিশ্ৰুতি দিছিল মন্ত্ৰী পীযূষ হাজৰিকায়। ভন্টিয়ে দিব্যাঙ্গ ভন্টিয়ে খুব ধুনীয়াকে নাচিলে, তার অল্প অসুবিধা। মই প্রতিশ্রুতি দিয়ে গেছো রাজহুয়াকে, আমি আর্টিফিশিয়াল ভরি এখন ভন্টিগুলিক লগাই দিম। আপনি এমএলএ আপনার ছালীক আপনার গুহাটিলে লো যাব, কামখিন করার দায়িত্ব মই ললো, সকলের আগত কথা দিল। জন্মরে পৰা এখন ভরিরে সকল কাম সুচারুরূপে করার লগতে এগৰাকী নৃত্যশিল্পী হিসাবে ইতিমধ্যে সুনাম অর্জন করেছে রানী কামানে। ইতিমধ্যে মন্ত্রীগৰাকীৰ কথামতে গুৱাহাটীত আহি উপস্থিত হৈছে রানী কামান। কিছুদিনৰ পাছতেই গুৱাহাটী মেডিকেল কলেজ হাসপাতালত সংস্থাপন কৰা হ'ব রানী কামানৰ কৃত্ৰিম ভৰি। মই ডান্স করো, বড়ি এখন মোক লগাই দিলে, কৃত্রিম বড়ি এখন লগাই দিলে মই আৰু নাচিব পাৰিম। মোৰ বহুত ভাল লাগিছে, মই পীযূষ হাজৰিকা ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে গুৱাহাটী হাসপাতালত পৰীক্ষা সমাপন হৈছে ৰানীৰ। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰীগৰাকীৰ চূড়ান্ত পৰীক্ষাৰ পাছতেই হয়তো হ'ব কৃত্ৰিম ভৰি সংস্থাপনৰ কাম। মন্ত্ৰী পীযূষ হাজৰিকাৰ তৎপৰতা আৰু পদক্ষেপৰ বাবে ধন্যবাদ জনালে ৰানীৰ পিতৃ মাতৃয়ে। পীযূষ হাজৰিকা ছাৰক মই প্ৰথমতে নমস্কাৰ জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। আৰু মোৰ ছোৱালী যে দুখন ভৰিৰ লগত যিটো কাম কৰিব, এখন ভৰিৰ লগত এইটো পৰা নাছিলে, এতিয়া যেতিয়া লগাব তেতিয়া বেছি সুবিধা হ'ব। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।